নমস্কাৰ লাইভৰ ষ্টুডিঅ'ত প্ৰস্মিতা গোস্বামী এটা বিতং খবৰ বৰাকত অসমীয়া ভাষাৰ পোষ্টাৰ কলাৰ অংশনৰ অভিযোগত দুজনক কৰা হৈছে গ্ৰেপ্তাৰ BDYFৰ দুই সদস্যক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে সমৰ দাস আৰু ৰাজু দেৱ নামৰ দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বৰাক ডেমক্ৰেটিক যুৱ ফ্ৰণ্ট আৰু সদৌ বঙালী যুৱ ছাত্ৰ পোষণ ঠাই অসমীয়া ভাষাৰ পোষ্টাৰত কলাৰ অংশ আনিছিল মঙলবাৰে BDYFৰ মুখ্য আহ্বায়ক প্ৰদীপ দত্ত ৰায়কো জেৰা কৰিছিল আৰক্ষীয়ে কোনোবা জনাইছো ইতিমধ্যে বৰাকত অসমীয়া ভাষাৰ পোষ্টাৰত কলাৰ অংশনৰ অভিযোগত দুজনক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে BDYFৰ দুই সদস্যক আৰক্ষীয়ে কৰিছে গ্ৰেপ্তাৰ সমৰ দাস আৰু ৰাজু দেৱ নামৰ দুজনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বানৰ মাজতে মহানগৰীত নিশা সংঘটিত হ'ল এক অঘটন ঘৰৰ ভিতৰতে বিদ্যুৎপৃষ্ট হৈ মৃত্যু সাৱটিলে এগৰাকী মহিলাই মৃত মহিলাগৰাকীৰ নাম হৈছে মেহেন্দী বৰুৱা মালিগাঁও পাণ্ডুৰ টেম্পল ঘাটত সংঘটিত হৈছে ঘটনাটি ঘৰত সোমাইছিল পাহাৰৰ পৰা নামি অহা পানী আৰু পানীৰ সংস্পৰ্শলৈ আহিছিল ঘৰত থকা ইনভাৰ্টাৰ আৰু এই ইনভাৰ্টাৰৰ সংস্পৰ্শলৈ অহাৰ পিছত এই মহিলাগৰাকীৰ দুৰ্ভাগ্যজনকভাৱে মৃত্যু হৈছে নিশাৰ ভাগত মহানগৰীত সংঘটিত হৈছে এই কৰুণ ঘটনাটি আৰু ঘৰৰ ভিতৰত পাহাৰৰ পৰা নামি অহা পানীৰ ঢল সোমোৱাৰ পিছতে বিদ্যুৎপৃষ্ট হৈ মৃত্যু সাৱটি লয় মেহেন্দী বৰুৱা নামৰ এইগৰাকী টেম্পল ঘাটৰ মহিলাই ড্ৰেইনৰ ভিতৰ দিকে অলপ অলপকৈ পানী সোমাই আহিছে সোমাই আহোঁতে তেতিয়া তাৰমানে বোৱাৰীয়েকক কৈছে যে ডাঙৰ বোৱাৰীয়েকক কৈছে যে কলি তুমি অলপ বস্তুবিলাক উঠাই ৰাখা ঘৰৰ ভিতৰৰ পৰা বস্তুবিলাক তুমি উঠাই ৰাখা বৰষুণটো কিন্তু বেছিকৈ আহিছে হঠাৎ বৰষুণ আহিলে এই ছাইডৰ পৰা পানী সোমাই গ'ল সেইফালৰ পৰা পানী সোমাই গ'ল সোমাই যায় তাৰমানে তেওঁলোকৰ ইনভাৰ্টাৰত পানী উঠি গ'ল যেতিয়া মাক মানুহজনীয়ে যেতিয়া ইনভাৰ্টাৰটো চুবলৈ গ'ল তেতিয়া তাৰমানে কাৰেণ্টৰ ইফালে এ চি পি লাইনৰ কাৰেণ্টটো আছে ইনভাৰ্টাৰৰ কাৰেণ্টৰ তৎক্ষাই মাইকীটোক চিটকাই পাৰে তাৰমানে পানীত পৰি গৈছে মানুহগৰাকী এতিয়া ডেড হৈ গ'ল এই আজি যদি এই নালাটো যদি এনেকুৱা যদি নহ'লে হয় বা চৰকাৰে যিটো নালা বনাইছে আজি যদি নালাটো যদি এনেকুৱা পৰিৱেশ এটা যদি নহ'লে হয় মানুহজনীও তেনেকুৱা নমৰিলে হয় নিশাৰ এজাক বৰষুণতে ডুবিল গুৱাহাটী মহানগৰ মহানগৰীৰ বিস্তীৰ্ণ অঞ্চলত কৃত্ৰিম বান মালিগাঁও বৰাগাঁও গোটানগৰত কৃত্ৰিম বান যাৰ ফলত নিশাৰ ৰাজপথত তীব্ৰ যান জঁটৰ সৃষ্টি হয় কেইবা ঘণ্টা ধৰি আবদ্ধ হৈ পৰিলে শ শ যান বাহন বানত আনকি আবদ্ধ হৈ পৰিলে এম্বুলেঞ্চ বাহনো মাত্ৰ এজাক বৰষুণৰ তাৰপিছতেই এনেদৰে গুৱাহাটী মহানগৰীৰ এই দুৰৱস্থা আৰু যাৰ ফলত ইতিমধ্যে যান জঁটৰ সৃষ্টি হয় মহানগৰীৰ বিভিন্ন প্ৰান্তত কি মালিগাঁও কি বৰাগাঁও সকলোতেই কৃত্ৰিম বানৰ ফলত এনেদৰে যান জঁটৰ সৃষ্টি হোৱা পৰিলক্ষিত হয় যাৰ ফলত বহু সময় ধৰি শ শ যান বাহন আবদ্ধ হৈ পৰে আনকি এম্বুলেঞ্চো আবদ্ধ হৈ পৰে এই তীব্ৰ যান জঁটৰ মাজতেই আজি ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজা নিজৰ ঘৰ পৰিয়াল আৰু সমাজখনৰ শ্ৰীবৃদ্ধি কামনা কৰি লক্ষ্মীদেৱীক মাংগলিক ৰীতি নীতিৰে ঘৰে ঘৰে কৰা হ'ব পূজা অৰ্চনা ঘৰখনলৈ মংগল কঢ়িয়াই আনে তাৰ কামনাৰে লক্ষ্মীদেৱীক আজি পূজা অৰ্চনা কৰা হয় ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লক্ষ্মী মন্দিৰতো কোভিড বিধি মানি পূজাৰ আয়োজন কৰা হৈছে আনকি গুৱাহাটী মহানগৰীৰ বিভিন্ন লক্ষ্মী মন্দিৰতো পূজাৰ আয়োজন কৰা হৈছে ইফালে বজাৰত উপলব্ধ হৈছে লক্ষ্মী পূজাৰ সা সামগ্ৰী আৰু সৰু সৰু মূৰ্তিৰ পৰা আদি কৰি পূজাৰ যিসমূহ নৈবেদ্যৰ প্ৰয়োজন হয় সকলো ইতিমধ্যে উপলব্ধ হৈছে আৰু যাৰ ফলত ইতিমধ্যে বিভিন্ন বজাৰৰ দৃশ্য আমি দেখুৱাইছোঁ কিন্তু ইয়াতে মূল্য বৃদ্ধিৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে যাৰ ফলত বহু লোক ইতিমধ্যেই পূজাৰ সা সামগ্ৰী ক্ৰয় কৰিবলৈ আহি বিপাঙত পৰাও পৰিলক্ষিত হৈছে লক্ষ্মী পূজা উপলক্ষে পূজাৰ সামগ্ৰীৰে উভৈনদী হৈ পৰিছে বজাৰসমূহ পদুম ফুল ধান ৰং বিৰঙৰ মাটিৰ চাকি ফল মূলকে আদি কৰি বিভিন্ন সামগ্ৰী ইতিমধ্যে বজাৰসমূহত উপলব্ধ হৈছে পূজাৰ সামগ্ৰী ক্ৰয় কৰিবলৈ পুৱাৰে পৰা গোৱালপাৰা চহৰৰ নতুন বজাৰ দেখা গৈছে গ্ৰাহকৰ ভিৰ আগবঢ়াইছো এই সন্দৰ্ভত গোৱালপাৰা সাংবাদিক ৰিংকু দাসৰ এক প্ৰতিবেদন হয় আজি লক্ষ্মী পূজাক আদৰিবলৈ সম্পূৰ্ণৰূপে প্ৰস্তুত হৈছে গোৱালপাৰা চহৰবাসী আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰত এই নতুন বজাৰত উভৈনদী হৈ পৰিছে লক্ষ্মী পূজাত ব্যৱহৃত সামগ্ৰী News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছোঁ যে লক্ষ্মীমাৰ মৃন্ময় মূৰ্তিৰ লগতে যি পদুম ফুল ধান বিভিন্ন পূজাত ব্যৱহৃত যি সামগ্ৰীৰে ভৰি পৰিছে গোৱালপাৰা যি নতুন বজাৰত প্ৰতি বছৰে দেখা যায় যে গোৱালপাৰা চহৰৰ নতুন বজাৰত এনেধৰণৰ পূজাৰ সামগ্ৰী কিনিবলৈ গ্ৰাহকে লানি নিচিকাই ভিৰ কৰা পৰিলক্ষিত হয় মোৰ লগত কিছু গ্ৰাহক আছে মই তেখেতৰ বাইদেউ মই আপোনাৰ তাত আহিছোঁ কেনেকুৱা পূজাৰ বস্তু কিনিলে নাই কিনিব লৈছোঁ পূজাৰ বস্তু কি পদুম ফুল ল'লে হয় ভণ্টি কেনেকুৱা পূজাৰ বস্তু কিনিব আহিছে কি কিনিলা একো কিনা নাই এতিয়া বজাৰ আৰম্ভ কৰিছোঁ আজি লক্ষ্মী পূজা কি কি ল'লে অঁ ধানৰ খীচ ল'লোঁ পদুম ফুল ল'লোঁ
আৰু কল ললোঁ আৰু ফল পকা ল'ম পকাত লৈছে পকা লৈ আছে কৰিব পূজা হয় এইবিলাক ক'ৰ পৰা আনিছে বহুতী শালমৰা কিমান দাম কিমান এই একশ ডেৰশ দুশ এনেও আছে সৰু ডাঙৰ আছে আৰু কি বিক্ৰী হৈ আছে হৈ আছে হৈ আছে কি কি আনিছে আপুনি ধান আনিছিলোঁ আৰু পদুম ফুল আৰু ফুল পদুম পাত এইগুলা আনিছিলোঁ ধান কেনে কিমান কি দহ টকা মুঠা পদুম ফুল কেনেকৈ এক পিছ দহ টকা বিক্ৰী হৈ আছে হৈ আছে পুনৰ কৈছোঁ আজি লক্ষ্মী পূজা উপলক্ষে দেখা গৈছে গোৱালপাৰাৰ বজাৰত ইতিমধ্যে গ্ৰাহকে লক্ষ্মী পূজাৰ যি সামগ্ৰী ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে হয় লক্ষ্মী পূজাত এমুঠি ধানৰ বাবে হাহাকাৰ দুধনৈৰ এখন গাঁৱৰ ৰাইজৰ ধনৰ দেৱী লক্ষ্মীক আৰাধনাৰ বাবে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে পূজা অৰ্চনা কিন্তু দৰংগিৰিৰ চেচাপানী গাঁৱৰ একাংশ কৃষকৰ ঘৰত লক্ষ্মী পূজা কৰিবলৈ নাই এমুঠিও ধান কাৰণ বন্যহস্তীৰ উপদ্ৰৱ যাৰ বাবে এতিয়া মূৰে কপালে হাত দি চকুৰো টুকিছে চেচাপানী গাঁৱৰ বহু কৃষকে বন্যহস্তীয়ে খাই তহিলং কৰিছে পকিবলৈ ধৰা পথাৰৰ ধান সমৃদ্ধিৰ দেৱী লক্ষ্মীক আদৰিবলৈ উৎসাহ নাই গাঁওবাসীৰ মাজতো যোৱা এটা মাহ ধৰি প্ৰায় বন্যহস্তীৰ এটা জাকে নিতৌ বিনষ্ট কৰিছে বিঘাই বিঘাই ধান খেতি সন্ধিয়া হলেই বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰি হাতীৰ জাকটোৱে এফালৰ পৰা চলাই গৈছে তাণ্ডৱ আতংক দিন অতিবাহিত কৰাৰ লগতে উজাগৰি নিশা কটাবলগীয়া হৈছে বৃহত্তৰ অঞ্চলটোৰ সহ ৰাইজে আজি লক্ষ্মী পূজা ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীক পূজা কৰিব ৰাজ্যবাসীয়ে আৰু লক্ষ্মীক পূজা কৰাৰ কাৰণে লাগে আচলতে এমুঠি ধান আৰু সেই এমুঠি ধান নাইকিয়া হৈ পৰিছে এতিয়া দুধনৈৰ নিকটৱৰ্তী যি দৰংগিৰ চেচাপানী অঞ্চলৰ গাঁৱৰ ৰাইজৰ আৰু ইয়াৰ কাৰণ হৈছে বন্যহস্তী বন্যহস্তীয়ে খাই তহিলং কৰিলে বিঘাই বিঘাই পকা ধান আৰু মোৰ সতীৰ্থক সেই পথাৰখন দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ এতিয়া পথাৰখনত নাই কোনো ধান আছে কেৱল হাতীৰ খোজ যি পকিব ধৰা ধানবোৰ আহি খাই শেষ কৰি তহিলং কৰি গৈছে আৰু এতিয়া ৰাইজে আচলতে লক্ষ্মী পূজা কৰিবৰ কাৰণে যি এমুঠি ধানৰ প্ৰয়োজন হয় সেই ধানখিনিৰ পৰা আচলতে বঞ্চিত হৈছে এই গাঁৱৰ ৰাইজ আৰু কৃষকসকল যাৰ ফলত আচলতে এতিয়া মূৰে কপালে হাত দিব লগা হৈছে এই অঞ্চলৰ ৰাইজে মই পোনে পোনে যাম কি ক'ব আচলতে হাতী এনেধৰণে উপদ্ৰৱ চলি আছে লক্ষ্মী পূজা আৰু এই লক্ষ্মী পূজা আপোনালোকে কৰিব কেনেকৈ কৰিব নাই লক্ষ্মী পূজা কেনেকৈ কৰিম আৰু ধানে মুঠিও পাওঁ নাই আমি এতিয়া লক্ষ্মী পূজা কৰিবৰ কাৰণে কোনো উপায় নাই আমাৰ যে অকল মানে পকি আহিয়ে আছিল পকি এতিয়া আমি কাটি লক্ষ্মী পূজা কৰিব লাগে ইতি এই সময় ইতি অৱস্থাতে তেওঁলোকে চেছ কৰি দিলে কিমানমান ধান মই নাই হ'লেও মানে আঠ ন বিঘামান খাই দিলে চব পকা ধান বাচমতি ধান আছিলে চব খাই দিছে নিশ্চয়কৈ এনেধৰণে ভুক্তভোগী এই অঞ্চলৰ ৰাইজ এই অঞ্চলৰ গাঁওবাসী ৰাইজ আন এগৰাকী কৃষক আছে তেখেতৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম কি ক'ব আচলতে এনেধৰণে হাতীয়ে ধান খাই আছে আজি লক্ষ্মী পূজা আপোনালোকে পূজা কৰিব পাৰিব নোৱাৰে পূজা কৰিবতো অসম্ভৱ এতিয়া এক এমুঠি ধানো নাই এতিয়া আমাৰতো আৰু ক'ব লগা ৰাস্তাই নাই হাতী কি সদায় আহে নেকি সদায় আহে একেবাৰে বিছ পঁচিছটা ত্ৰিছটাকৈ দলে দলে আহে এতিয়া এই গোটেই জাকটোত কিমানটা জাক ইয়াতে আহি উপস্থিত আছে আৰু কিমানমান হ'ব গোটেই জাকটোত সত্তৰটা হ'ব হাতী হয় আৰু কি কয় বন বিভাগে কি ধৰণৰ সহায় কৰিছে আপোনালোকে হাতী খেদাৰ ক্ষেত্ৰত বন বিভাগটো আহে অহাৰ পিছত সিহঁতে কৈ যায় অহাৰ পিছত আগবাঢ়িব নালাগে পচি অহা কি ক'ব কেতিয়াৰ পৰা এই সমস্যা দেখি আছে এই সমস্যাটো এতিয়া খেতি বাতি কৰাৰ সময়তহে এইটো হৈছে যে যিবিলাক মানে ফৰেষ্ট গাৰ্ড আছে তেখেতসকলক অফিচত যাই পেলাই মাতি আনিছোঁ মাতি আনি তেওঁলোকে বস্তুটো দেখা পাইছে কিন্তু হেৰি নকৰে আৰু কি কয় সমাধানৰ একো নাই আৰু অলপ হেৰি কৰি ৰাইজৰ লগত খেদাই দি তেওঁলোকে ৱাপিছ যায় আৰু নিশ্চয়কৈ নিশ্চয়কৈ ৰাইজক কিছু সান্ত্বনা দিয়ে বনকৰ্মীয়ে বা বন বিভাগে ইয়াৰ পৰা উভতি যোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে যাৰ ফলত আচলতে সন্ধিয়া হ'লে এনেধৰণে বিঘাই বিঘাই মই কৈছোঁ যে পুনৰবাৰ এইটো অঞ্চলত প্ৰায় ষাঠিৰ পৰা সত্তৰ বিঘা পকা ধান খাই তহিলং কৰিছে বন্যহস্তীয়ে যাৰ ফলত এতিয়া হুমনীয়া কেৱল হুমনীয়া লক্ষ্মী পূজাৰ দিনাখনক আচলতে তেখেতসকলে এমুঠি ধানৰ অভাৱত পূজাৰ পৰা বঞ্চিত হ'ব লাগিব চেঁচাপানীৰ বৃহৎ মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম।
উভতি আহিছো বাতৰি মাছলৈ। আজি ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজা। নিজৰ ঘৰ পৰিয়াল আৰু সমাজখনৰ শ্ৰীবৃদ্ধি কামনা কৰি লক্ষ্মী দেৱীক মাংগলিক ৰীতি নীতিৰে ঘৰে ঘৰে কৰা হ'ব পূজা অৰ্চনা। ঘৰখনলৈ মংগল কঢ়িয়াই আনে তাৰ কামনাৰে লক্ষ্মী দেৱীক পূজা অৰ্চনা কৰা হ'ব। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লক্ষ্মী মন্দিৰতো কোভিড বিধি মানি পূজাৰ আয়োজন কৰা হৈছে। আনহাতে গুৱাহাটী মহানগৰীৰ বিভিন্ন লক্ষ্মী মন্দিৰত পূজাৰ আয়োজন কৰা হৈছে। বজাৰত উপলব্ধ হৈছে লক্ষ্মী পূজাৰ সা সামগ্ৰী। আৰু ইতিমধ্যে পুৱাৰ ভাগত আমি দেখুৱাইছিলোঁ যে কেনেদৰে গ্ৰাহকসকল আহিছে। সমান্তৰালভাৱে কিছু কিছু বজাৰত ইতিমধ্যেই বস্তুৰ যথেষ্ট দাম বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে, যাক লৈ ইতিমধ্যেই গ্ৰাহকসকলে অসন্তুষ্টি ব্যক্ত কৰিছে। কিন্তু লক্ষ্মী পূজা আজি সকলোৱে নিজৰ ঘৰত পালন কৰা পৰিলক্ষিত হয় আৰু পূজাৰ সামগ্ৰী যিহেতু তেওঁলোকক প্ৰয়োজন হয়, গতিকে ক্ৰয় কৰিবলৈ ইতিমধ্যে বজাৰলৈ আহিছে। আৰু বিশেষকৈ গুৱাহাটী মহানগৰীত প্ৰতিখন বজাৰতে দেখিবলৈ পোৱা গৈছে যে সামগ্ৰী উভৈনদী হৈ পৰিছে বৰ্তমান বজাৰসমূহত। বলেন ভট্টাচাৰ্য আমাৰ সৈতে আছে, আমি বলেন পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু এই মুহূৰ্তত কি দেখুৱাব, যিহেতু পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছে যে বজাৰলৈ ইতিমধ্যে গ্ৰাহকৰ আগমন ঘটিছে, এই মুহূৰ্তৰ কি পৰিৱেশ? হয়, আহি উপস্থিত হৈছোঁ এই মুহূৰ্তত শ্ৰী শ্ৰী লক্ষ্মী মন্দিৰত, য'ত বেলতলাস্থিত লক্ষ্মী মন্দিৰত বুলি ক'লেই আচলতে লক্ষ্মী পূজাৰ যি আনন্দ উৎসাহ সেই ঢৌ আচলতে ইয়াত দেখিবলৈ পোৱা যায়। কাৰণ বিভিন্ন প্ৰান্তৰ ভক্তসকলৰ এটা মনৰ হাবিহাস থাকে যে লক্ষ্মী পূজাৰ দিনাখন তেখেতসকলে মন্দিৰ দৰ্শন কৰিব আৰু মাৰ ওচৰ শ্ৰীচৰণত প্ৰণিপাত কৰি ধন ঐশ্বৰ্যৰ বিভূতিৰে সংসাৰখন তথা পৰিয়ালটো সমাজখন যাতে উন্নয়ন হয় তাৰ লক্ষ্যৰে সকলোৱে আৰাধনা কৰিব আৰু সেই উদ্দেশ্যে দেখিব পোৱা গৈছে ৰাতিপুৱাৰ ভাগ। যদিও এই মুহূৰ্তত ভক্তগণ আহিছে আৰু তেখেতসকলে মাৰ শ্ৰীচৰণত প্ৰণিপাত কৰাৰ উদ্দেশ্যে, তেখেতসকলে আশীষ গ্ৰহণ কৰাৰ উদ্দেশ্যে এই মুহূৰ্তত পূজা অৰ্চনা বা পূজা সেৱাভাগ তেখেতসকলে গ্ৰহণ কৰিছে। কিন্তু যিহেতুকে শ্ৰী লক্ষ্মী মাহ পূজা আৰু সেই পূজাৰ ৰাতিপুৱা ভাগৰ আৰু সেই সময়ছোৱাত আমি যদি এই মুহূৰ্তত সম্ভৱ হয় তেতিয়াহ'লে পুৰোহিতৰ তৰফৰ পৰা আমি মা লক্ষ্মীৰ এটা যদি শ্লোক আমি এই মুহূৰ্তত যদি সম্ভৱ হয় তেতিয়াহ'লে আমি শুনিব বিচাৰিম। আৰু কাৰণ এই মুহূৰ্তত যিহেতুকে কিছু সময় পিছতেই পূজা ভাগ আৰম্ভ হ'ব, পূজা অৰ্চনা আৰম্ভ হ'ব, গতিকে পূজা অৰ্চনা আৰম্ভ হোৱাৰ লগে লগে তাৰ প্ৰাক মুহূৰ্তত ভক্তগণৰ যথেষ্ট সমাগম ঘটিব। ভক্তগণৰ সকলোৱে আচলতে মাৰ ওচৰত শ্ৰীচৰণত প্ৰণিপাত জনাব। কিন্তু তাৰ প্ৰাক মুহূৰ্তত যদি সম্ভৱ হয় আমি দেখিব পাইছোঁ যে ভক্তসকলে যিধৰণৰ আৰাধনা বিচাৰিছে, মনৰ বাঞ্ছা সিদ্ধি কৰাৰ কাৰণে ভক্তসকলৰ যিধৰণৰ পূজা অৰ্চনা, সেই পূজা অৰ্চনা সমান্তৰালকৈ আমি যদি সম্ভৱ হয় এই মুহূৰ্তত লক্ষ্মী পূজাৰ এই শুভ এই ক্ষণটোত আমি মুহূৰ্তত পূজা কিছুমান পিছত আৰম্ভ হ'ব, যিহেতুকে এটা যদি শ্লোক শুনিব পাৰোঁ তেতিয়াহ'লে নিশ্চিতভাৱে যিসকল দৰ্শক আছে তেওঁলোকে আনন্দিত হ'ব। আমি দেৱী ভগৱতী সন্তুষ্ট হোৱাৰ যিটো স্তকোত্তৰ আছে তাৰ বিভাগে আমি গাই দিছোঁ। নমস্তে হস্তু মহামায়ে শ্ৰীপীঠে সুৰাপুজিতে শংখ চক্ৰ গদা হস্তে মহালক্ষ্মী নমস্তুতে, নমস্তে গৰুড়াৰ কলাশ্ৰ ভয়ংকৰী সৰ্বপাপ হৰে দেৱী মহালক্ষ্মী নমস্তুতে, স্থূল সূক্ষ্ম মহাৰুদ্ৰেই মহাশক্তি মহোদৰী মহাপাপ হৰে দেৱী মহালক্ষ্মী নমস্তুতে। জয় শ্ৰী যিহেতুকে পূৰ্ণিমা যোৱাকালি নিশাৰ পৰা লাগিছে, গতিকে পূজা আজি কেতিয়া সময়লৈকে থাকিব আৰু কি ভাগেৰে কেনেকুৱা পূজা অৰ্চনা হ'ব? যোৱাকালি তিথি লাগিছে আপোনাৰ 6:30 বজাৰ পৰা সেইটো লাগিছে, আজি গধূলি 7:28 আমাৰ কালপুৰুষ পঞ্জিকা মতে যিটো আছে, গতিকে তাৰে আগমুহূৰ্তত আমি সংকল্প লৈ মোটামুটি 5:00 পৰা আৰম্ভ কৰি 9:00 মানত কৰিম আৰু এনেকুৱা। লক্ষ্মী পূজা ক'লে গ'লে যিহেতুকে গৃহসমূহত প্ৰতিগৰাকী লক্ষ্মীক আদৰে, গতিকে এই পূজাৰ ৰীতি নীতি সন্দৰ্ভত কিবা অকণমান জানিব পাৰিম নেকি? এতিয়া প্ৰথম কথাটো হ'ল আজি হ'ল কজাগৰী লক্ষ্মী পূজা। কজাগৰী এই শব্দটো হ'ল সংস্কৃত শব্দ হয়, কজাগৰী মানে কোনে জাগি আছে, বিশেষত্ব হ'ল ৰাতি মানুহে জাগি থাকি পূজা কৰিব লাগে, বিশেষত্বটো সেইটো, গতিকে সেইকাৰণে পূজাটোৰ নামেই হৈছে কজাগৰী। মায়ে ঘৰসকলে ঘৰে ঘৰে যায় সোধে কোনে জাগি আছে আৰু তাত পূজা গ্ৰহণ কৰে, তাতে আশীৰ্বাদ কৰে, এনেকুৱা ধৰণৰ আমাৰ যেনেকৈ পূৰ্বৰ পৰম্পৰা আছিল। ৰাতি আমি পূজা কৰোঁ, পূজা কৰি উঠি দৰ্জাখন অলপমান ফাক কৰি থৈ দিওঁ, ফাক কৰি থৈ দি তাতে আসনখন পাতি তাতে আইনা ফণি মাৰ যিখিনি প্ৰসাধন সামগ্ৰী আছে সমস্ত বস্তু দি আমি নাম গুণ কীৰ্তন বা প্ৰাৰ্থনা কৰি থাকোঁ তাতে। ঠিক তেনেকুৱা ধৰণৰে পূজাটোৰ আয়োজন কৰিব লাগে, শুদ্ধতা আৰু পবিত্ৰতা, সাংঘাতিক চাফ চিকুণ আৰু পবিত্ৰতাটো বজাই ৰাখিব লাগে। নিশ্চয় ধন্যবাদ জনাইছোঁ। আৰু যিসকলে এই মুহূৰ্তলৈকে বা পূজা অৰ্চনাৰ কাৰণে কাম কাজ চলাইছে তেখেতসকলেও নিশ্চয়ভাৱে পবিত্ৰতাভাৱে তেখেতসকলে পূজা অৰ্চনা আগবঢ়াব। আৰু আমি দেখুৱাইছোঁ মন্দিৰ প্ৰাংগণৰ এই সুন্দৰ পৰিৱেশ, আৰু ইমিতে ভক্তসকল আহিছে, চাকি বন্তি জ্বলাইছে আৰু মনৰ শুদ্ধতা পবিত্ৰতা অক্ষুণ্ণ ৰাখি তেখেতসকলৰ নিজৰ নিজৰ মনৰ বাঞ্ছা কামনা কৰাৰ উদ্দেশ্যে তেখেতসকলে উপস্থিত হৈছে। যিসকল এই মুহূৰ্তত ভক্ত লোক ইয়াত উপস্থিত আছে, সমবেত হৈছে, তেখেতসকলৰ সৈতেও আমি এই মুহূৰ্তত দুষাৰ জানিব বিচাৰিম। কাৰণ সকলোৱে মা লক্ষ্মীক আদৰাৰ উদ্দেশ্যে নিজৰ ঘৰখন সমাজখন সকলোৱে উন্নয়ন হোৱাৰ উদ্দেশ্যে মা লক্ষ্মীৰ ওচৰত শ্ৰীচৰণত প্ৰণিপাত কৰে, নহয় জানো? আপুনি ক'ৰ পৰা আহিছে আৰু ক'ত কেনেকৈ?
মই ৰুক্মিণী নগৰৰ পৰা আহিছোঁ। প্ৰত্যেক বছৰে আহোঁ আমি মন্দিৰৰ লগত জড়িতই, লক্ষী মন্দিৰৰ লগত। আৰু সেই আজিৰ দিনটোৰ কাৰণে ৰখি থাকোঁ ন লক্ষী পূজা। আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে স্থায়ী মন্দিৰসমূহৰ ভিতৰত বেলতলাস্থিত লক্ষ্মী মন্দিৰ অনন্য, আৰু ইয়াত সকলোৰে মনৰ হাবিয়াস এটা থাকে যে ইয়াত আহি আৰাধনা কৰিব খুজি, বা কোভিডৰ নীতি নিৰ্দেশ অনুসৰি বহুখিনি পূজা অৰ্চনাৰ ক্ষেত্ৰত বা নাম প্ৰসংগৰ ক্ষেত্ৰত বাধ্যবাধকতা আছে নহয়। ইয়াত তাৰমানে আমি আচলতে এইটো মন্দিৰৰ এটা বৈশিষ্ট্য আছে, আমাৰ ইয়াত মানে প্ৰতি জনগোষ্ঠীৰ মানুহ আছে আৰু আটাইৰে বহুত মিলা প্ৰীতি। আৰু মোৰ ইয়াত আহিলে এনেকুৱা লাগে যেন গোটেই মোৰ আমি ভাই ককাই ভনী, সেইটো এটা খুব ডাঙৰ এটা ইয়াৰ কথা। আৰু চব মানুহকে খুব আদৰি লয়, মানুহখিনি বহুত সহজ সৰল, আৰু জনগোষ্ঠীয় মানুহ আমাৰ সাধাৰণ মানুহ গোটেইখিনি এটা মিলা প্ৰীতি আছে। আৰু সেইকাৰণে এই লক্ষী মন্দিৰৰ প্ৰতি প্ৰত্যেক মানে এনেকুৱা লাগে যেন গোটেই গুৱাহাটীৰ মানুহে এবাৰ আহিবলৈ হাবিয়াস কৰে লক্ষী পূজাৰ দিনাখন। ভাল লগা এটা পৰিৱেশ, আৰু সেই ভাল লগা পৰিৱেশৰ কিছু সময়ৰ কাৰণে সকলো বিলীন হ'ব চেষ্টা কৰে, আৰু যাৰ কাৰণে এই পূজা অৰ্চনা আপোনাৰ ওচৰত অকণমান চেষ্টা কৰিম। আমি মুহূৰ্তত শাৰদীয়া দুৰ্গা পূজাৰ পিছৰ লক্ষ্মী পূজাৰ আনন্দ উৎসাহ ঢৌ সকলোতে চলি আছে, আৰু এইদৰেই সকলোৱে চলি থকাটো বিচাৰিছে। কেনেকুৱা পূজা পূজাটো, এই দুৰ্গা পূজা গ'লে এতিয়া লক্ষ্মী পূজা, ভাল লাগে। এইখিনি সময় চব একেলগে হাঁহি ধেমালিলে চব পাৰ হয়, খালি সেয়াই মানুহবিলাকে মানে সেৱা কৰিব আহিলেও পূজা মনালেও ক'ভিডৰ হেৰিখিনি মানি চলিব লাগে, কিয়নো এতিয়াও পৰিস্থিতি ইমান ভাল হোৱা নাই, ভয় এতিয়াও আছে আৰু বহুতৰ এতিয়াও ভাইৰেল হৈ আছে, সেইখিনি আৰু মানি চলিলে ভাল আৰু। গুৱাহাটী মহানগৰী বেলতলা লক্ষ্মী মন্দিৰৰ পৰা আছিল পোনপটীয়া সম্প্ৰচাৰ। যদি ইতিমধ্যেই ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে আৰু সকলোৱে সেইখিনি প্ৰটকল মানি চলি আজি পূজা অৰ্চনাত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে মন্দিৰসমূহত। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ অটুট অসম।